অব্যাহত আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ ৰাছিয়াৰ 80খনকৈ টেংক আৰু 10খনকৈ বিমান ধ্বংস কৰাৰ দাবী ইউক্ৰেইন সেনাৰ ৰাছিয়াৰ 7খনকৈ হেলিকপ্টাৰ ধ্বংস কৰিছে ইউক্ৰেইনে বৰ্তমানলৈকে 2800 জনতকৈ অধিক ৰুছ সেনা ক্ষতি কৰাৰ দাবী কৰা হৈছে Arwen already put a quago says Russia Ukraine was the Toybahto Assajoti Timothy, Russia anti Aki Konko tank, Doc Konko Biman, at Hong Kong Radabi Kurse, Ukraine Henai, Aru Azutor, Pasorkisu, Destromi, the Quest of Canada, Rasalate, tank at Hong Kong Rapisot, and Neo Bostar Susti, who said Doc Konko Biman, Hong Kong Radabi Zonase, Ukraine Henai, Russia Hat Konko helicopter at Hong Kong Kurse, Ukraine, bottom of the cape, Duhazar Pazon of Goody Cruz, Hena Kutikur, Dabi, Ukraine or. যুদ্ধৰ পাছৰ কিছু ভয়ংকৰ পৰিস্থিতিৰ দৃশ্য আইনেৰে দেখিবলৈ পোৱা গৈছে বাটপথ সকলো শূন্য কেৱল সংঘৰ্ষৰ দৃশ্য য'ত ইতিমধ্যে ইউক্ৰেইনত বৰ্তমানলৈকে 2800 জনতকৈ অধিক ৰুছ সেনা ক্ষতি কৰাৰ দাবী তেওঁলোকে কৰিছে সকলোতে কেৱল মাথো কোলা ধোঁৱা দেখিবলৈ পোৱা গৈছে বোমা বাৰুদৰ বিস্ফোৰণ ফলে গুলি বাৰুদৰ শব্দ ইতিমধ্যে আতংকিত হৈ পৰিছে লোকসকল বিশেষকৈ ভাৰতীয় লোকসকল তাৰাবদ্ধ হৈ আছে আৰু আজি তৃতীয় দিনৰো যুদ্ধৰ শেহতীয়া খবৰ আমি জনাইছোঁ তৃতীয় দিনৰ অব্যাহত আছে যুদ্ধ য'ত ইতিমধ্যে 15খনকৈ দেশৰ 11খনেই যুদ্ধৰ বিৰোধিতা কৰিছে অৰ্থাৎ ভোটিঙৰ ব্যৱস্থা কৰা হৈছে য'ত 11খনকৈ দেশে এই যুদ্ধৰ বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছে যুদ্ধৰ বিৰুদ্ধে ভোট প্ৰদান কৰিছে আনহাতে ৰাছিয়া কিন্তু নিজৰ স্থিতিত অটল থাকি এনেদৰে যুদ্ধ অব্যাহত ৰাখিছে আজি তৃতীয়টো দিন যুদ্ধৰ